আপোনালোক সকলোৱে জানে যে আমি 9, 10 আৰু 11 তাৰিখে 3 দিন অসম চৰকাৰৰ 2 বছৰ উদযাপন উপলক্ষে কিছু জনহিতৈষীমূলক কাজ হাতত লোৱাৰ বাবে সিদ্ধান্ত লৈছিলোঁ। গৃহমন্ত্ৰী অমিত শ্বাহ ডাঙৰীয়াই মণিপুৰৰ ৰাজনৈতিক আৰু সামাজিক বা বৰ্তমান চলি থকা পৰিৱেশৰ পৰিপ্ৰেক্ষিতত তেখেতৰ অসম ভ্ৰমণ 26 মে'লৈকে পিছুৱাই দিছে আৰু সেইবাবে আমি এপইণ্টমেণ্ট লেটাৰ ডিষ্ট্ৰিবিউশ্যনৰ প্ৰগ্ৰেমটো 26 মে' তাৰিখে কৰিম। এনেও তেওঁলোক 1 জুলাইৰ পৰাই যোগদান কৰিব লাগিছিল, 1 জুনৰ পৰা, গতিকে যোগদানৰ তাৰিখটো একে থাকিব, কিন্তু তেওঁলোকৰ যিটো নিযুক্তি পত্ৰ 11 তাৰিখে পালেহেঁতেন, এতিয়া তেওঁলোকে 26 তাৰিখে পাব। আগতে 11 তাৰিখে নিযুক্তি পত্ৰখন লৈ হয়তো কিছুদিন বেছি ঘৰত থাকিব পাৰিলেহেঁতেন, এতিয়া 4 দিনে থাকিব পাৰিব। যোগদানৰ ডেটটো একে থাকিব, 1 জুন। এপইণ্টমেণ্ট লেটাৰ ডিষ্ট্ৰিবিউশ্যনৰ অনুষ্ঠানটো 26 মে' তাৰিখে অনুষ্ঠিত হ'ব। ইতিমধ্যে আপোনালোকে জানে যে নিযুক্তিৰ ক্ষেত্ৰত আমাৰ ৰিক্ৰুটমেণ্ট কমিশ্যন 2টাই পৰীক্ষাৰ ফলাফল দিলে। এডুকেশ্যনৰ মাধ্যমিক যিটো বিভাগ, তেখেতসকলে তাৰ ফলাফল দিলে। আজি ৰাতিপুৱা অসম আৰক্ষী, ফৰেষ্ট আৰু এক্সাইজ ডিপাৰ্টমেণ্টৰ ফলাফল ঘোষিত হ'ল। আজি নিশা মাজভাগলৈ LP আৰু ME স্কুলৰ শিক্ষকৰ ফলাফল ঘোষণা হ'ব। 10 তাৰিখে হেল্থ ডিপাৰ্টমেণ্টৰ 3ৰ্ড গ্ৰেড পোষ্টসমূহ আৰু কিছু 4ৰ্ড গ্ৰেড পোষ্টৰ ৰিজাল্ট ঘোষণা হ'ব। কিন্তু যি প্ৰায় 1900 4ৰ্ড গ্ৰেড হেল্থ ডিপাৰ্টমেণ্টৰ পোষ্ট আছে, তাৰ ফলাফল ফাইনেল ৰিজাল্ট ঘোষণা কৰোঁতে আৰু 3-4 দিন ডিপাৰ্টমেণ্টক প্ৰয়োজন হ'ব। অৰ্থাৎ আমি বাই 14th এই গোটেই কামখিনি আমি শেষ কৰিব পাৰিম। আৰু এই গোটেই কামখিনি যদি আমি ভবামতে শেষ হয়, 45,000+ নিযুক্তি আমি অহা 26 তাৰিখে কৰিব পাৰিম। ইতিমধ্যে বিভাগসমূহক আমি জনাই দিছোঁ যে তেওঁলোকে পোষ্টিং অৰ্ডাৰ আদি যাতে এই সময়খিনিৰ মাজত প্ৰস্তুত কৰি ৰাখে, যাতে আমি 26 তাৰিখে নিযুক্তি পত্ৰ দিয়াৰ লগে লগে 1 জুনত সকলোৱে যোগদান কৰিব পাৰে। চ' এইটো এটা বজাৰত ওলোৱা শব্দ এটা যে অভাৰলেপিং। এইটো সাধাৰণতে যিকোনো পৰীক্ষাতে কোনোবা এজন ল'ৰাই এই বছৰ SCS পালে, অহা বছৰ IS পালে, তেতিয়া SCS পোৱা ল'ৰাজনেতো IS পোৱালৈকে গুচি যাব। গতিকে ই এটা নিত্য নৈমিত্তিক এডমিনিষ্ট্ৰেটিভ ৰিজন এটা। অভাৰলেপিং আছে নাই আমি কেতিয়া গম পাম? 1 তাৰিখে যেতিয়া ল'ৰাই জইন কৰিব, 15 মে' তাৰিখে আমি গম পাম যে কিমান ল'ৰাই যোগদান নকৰিলে। আজি দিনটোতো আমি কোনো একো গম নাপাওঁ। এটা শব্দ এটা কিছুমান মানুহে উলিয়াই দিছে, অভাৰলেপিং অভাৰলেপিং। মোৰ যিমান দূৰ জানো যে কোনো ক্ষেত্ৰতে 4% বা 5%ৰ ওপৰত অভাৰলেপিং নাথাকে। আজি আমাৰ অসম, আজিলৈকে আমি 41,920 নিযুক্তি কৰিলোঁ, তাততো 1%ও অভাৰলেপিং নাই। কিন্তু ইয়াত এটা আমাৰ গ্ৰেড 3 গ্ৰেড 4ত এটা কৰিবলগীয়া কাম আছে, যে 15 মে' তাৰিখে জুনত 1 জুনত এপইণ্টমেণ্ট লেটাৰ লৈ 15 জুনলৈকে তেওঁলোকৰ জইনিং ডেট থাকিব। 15 জুনৰ পিছত চৰকাৰে ডিপাৰ্টমেণ্টৰ পৰা ৰিপৰ্ট ল'ব যে কিমানে জইন কৰিলে, কিমানে জইন নকৰিলে। তাৰপিছত সংখ্যা এটা আহি আমাৰ সন্মুখত ওলাব পাৰে। আজি যিবিলাক মই এজন বিধায়ককো দেখিছোঁ যে যি মনত ইচ্ছা হৈছে তাকে কৈ আছে। মোৰ এটাই প্ৰতিশ্ৰুতি যে 1 লাখ ল'ৰা ছোৱালীৰ নামে সৈতে আপোনালোকক মই ডাইৰেক্টৰী এখন বনাই দিম। গোটেই নিযুক্তি প্ৰক্ৰিয়াটো শেষ হোৱাৰ পিছত আপোনালোকে ঘৰে ঘৰে গৈ হিচাপ কৰিব যে 1 লাখ হ'ল নে নাই। এতিয়া মোৰ প্ৰক্ৰিয়াটো শেষ হোৱা নাই, কাৰণ আমি অহা মাহত, মোৰ আশা কৰিছোঁ যে জুলাই মাহৰ 1st উইকত আমি আৰু 10,000 পোষ্টৰ এডভাৰটাইজ দিম, 10,000+ হ'ব। এগ্ৰিকালচাৰ ডিপাৰ্টমেণ্টত বহুত পোষ্ট খালী আছে, এডুকেশ্যন ডিপাৰ্টমেণ্টত আৰু পোষ্ট খালী আছে, গতিকে 10,000 আৰু এডভাৰটাইজ হ'ব। মইতো এতিয়ালৈকে 1 লাখ নম্বৰজনে চাকৰি পোৱা বুলি কোৱাই নাই,
যিদিনা খন 1 লাখ নম্বৰ জনে চাকৰি পাব তেওঁক আপোনালোকৰ আগতে আনি দেখুৱাম যে এয়াও 1 লাখ নম্বৰ এটা তাৰ পিছতো কোনোবাৰ মানুহৰ এক্সিডেণ্ট হ'ব পাৰে কোনোবাই আইএছ পাব পাৰে দুই এটা খালি থাকিব পাৰে এটো বেলেগ কথা কিন্তু 1 লাখ সংখ্যাটো আমি গৈ চুই দিমগৈ একদম গণ্টিয়ে সৈতে 1 লাখ আৰু এটা আপোনালোকে জানি ল'ব লাগে যে তৰুণ গগৈ চৰকাৰৰ দিনতে 2005তে অসমত এফ আৰ বি এম আইন সংশোধন হৈছে যে ৱেটিং লিষ্ট পৰীক্ষাত থাকিব নোৱাৰিব যোনে ৱেটিং লিষ্ট দিব তেওঁ 3 ইয়াৰ্ছ জেল হ'ব এটা আপোনালোকে আসাম এফ আৰ বি এম এক্ট 2005 পঢ়ি ল'ব যে কোনোবা ডিপাৰ্টমেণ্টে যদি ৱেটিং লিষ্ট বনায় তেওঁৰ 3 বছৰ কাৰাদণ্ড হ'ব এইটো 2005ত তৰুণ গগৈ চৰকাৰৰ দিনতে এই আইন পাছ হৈ গৈছে বিধানসভাত আৰু তেতিয়াৰ পৰা অসমত ৱেটিং লিষ্ট নাথাকে এতিয়া 15 মে'ত আমি গম পাম জইন কৰাৰ পিছত কিবা পোষ্ট থাকিব নাথাকিব সেই সময়ত 15 মে'ৰ পিছত আমি যি সিদ্ধান্ত ল'ব লাগে আইনৰ গণ্ডিত থাকি আমি যি সিদ্ধান্ত ল'ব লাগে আমি ল'ম